কৃত্ৰিম বানৰ বাবে ঠায়ে ঠায়ে স্তব্ধ হৈ পৰিল যাতায়াত ব্যৱস্থা। গুৱাহাটীৰ আজিৰ দৃশ্য দেখুৱাইছোঁ। কিছু সময়ৰ পূৰ্বে অহা এজাক বৰষুণৰ ফলত এই ধৰণে জলমগ্ন হৈ পৰে গুৱাহাটী মহানগৰীৰ কেইবাটাও স্থান। বহু স্থানত যান বাহনৰ চলাচল স্তব্ধ হৈ পৰে। বহু স্থানত যাতায়াত ব্যৱস্থা এই ধৰণে স্তব্ধ হৈ পৰিল আজি গুৱাহাটীত। মাত্ৰ এঘণ্টাৰ বাবে অহা বৰষুণ জাকৰ বাবে আজি হাহাকাৰ অৱস্থা গুৱাহাটী মহানগৰীত। চাওক কি ধৰণে মহানগৰ নহয় যেনে মহাসাগৰ, এই ধৰণৰ এখন ছবি দেখিবলৈ পোৱা হ'ল গুৱাহাটীত। কৃত্ৰিম বানৰ বাবে ঠায়ে ঠায়ে স্তব্ধ হৈ পৰিল যাতায়াত ব্যৱস্থা। গুৱাহাটীৰ আজিৰ দৃশ্য দেখুৱাইছোঁ। কিছু সময়ৰ পূৰ্বে অহা এজাক বৰষুণৰ ফলত এই ধৰণে জলমগ্ন হৈ পৰে গুৱাহাটী মহানগৰীৰ কেইবাটাও স্থান। বহু স্থানত যান বাহনৰ চলাচল স্তব্ধ হৈ পৰে। বহু স্থানত যাতায়াত ব্যৱস্থা এই ধৰণে স্তব্ধ হৈ পৰিল আজি গুৱাহাটীত। মাত্ৰ এঘণ্টাৰ বাবে অহা বৰষুণ জাকৰ বাবে আজি হাহাকাৰ অৱস্থা গুৱাহাটী মহানগৰীত। চাওক কি ধৰণে মহানগৰ নহয় যেনে মহাসাগৰ, এই ধৰণৰ এখন ছবি দেখিবলৈ পোৱা হ'ল গুৱাহাটীত। কৃত্ৰিম বানৰ বাবে ঠায়ে ঠায়ে স্তব্ধ হৈ পৰিল যাতায়াত ব্যৱস্থা। গুৱাহাটীৰ আজিৰ দৃশ্য দেখুৱাইছোঁ। কিছু সময়ৰ পূৰ্বে অহা এজাক বৰষুণৰ ফলত এই ধৰণে জলমগ্ন হৈ পৰে গুৱাহাটী মহানগৰীৰ কেইবাটাও স্থান। বহু স্থানত যান বাহনৰ চলাচল স্তব্ধ হৈ পৰে। বহু স্থানত যাতায়াত ব্যৱস্থা এই ধৰণে স্তব্ধ হৈ পৰিল আজি গুৱাহাটীত। মাত্ৰ এঘণ্টাৰ বাবে অহা বৰষুণ জাকৰ বাবে আজি হাহাকাৰ অৱস্থা গুৱাহাটী মহানগৰীত। চাওক কি ধৰণে মহানগৰ নহয় যেনে মহাসাগৰ, এই ধৰণৰ এখন ছবি দেখিবলৈ পোৱা হ'ল গুৱাহাটীত। কৃত্ৰিম বানৰ বাবে ঠায়ে ঠায়ে স্তব্ধ হৈ পৰিল যাতায়াত ব্যৱস্থা। গুৱাহাটীৰ আজিৰ দৃশ্য দেখুৱাইছোঁ। কিছু সময়ৰ পূৰ্বে অহা এজাক বৰষুণৰ ফলত এই ধৰণে জলমগ্ন হৈ পৰে গুৱাহাটী মহানগৰীৰ কেইবাটাও স্থান। বহু স্থানত যান বাহনৰ চলাচল স্তব্ধ হৈ পৰে। বহু স্থানত যাতায়াত ব্যৱস্থা এই ধৰণে স্তব্ধ হৈ পৰিল আজি গুৱাহাটীত। মাত্ৰ এঘণ্টাৰ বাবে অহা বৰষুণ জাকৰ বাবে আজি হাহাকাৰ অৱস্থা গুৱাহাটী মহানগৰীত। চাওক কি ধৰণে মহানগৰ নহয় যেনে মহাসাগৰ, এই ধৰণৰ এখন ছবি দেখিবলৈ পোৱা হ'ল গুৱাহাটীত। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।